নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জানাইছো। আৰু আজি মই নতুন ভিডিঅ' এটা লৈ আপোনালোকৰ আগত উপস্থিত হৈছো। আৰু এই আজিৰ ভিডিঅ'টোত মই আপোনালোকক জনাব বিচাৰিছো যে এই লোকেল মুৰ্গীবিলাক, লোকেল মুৰ্গী আমি যিখিনি মুৰ্গী পোহোঁ, সেই লোকেল মুৰ্গীখিনি আপোনাৰ 1 কেজি ওজন হ'বলৈ কিমান দিন সময় লাগে, আৰু কেনেকৈ ধৰণে আমি কি কি দানা খুৱাব লাগে, কি কি ফিড খুৱাব লাগে, কি কি খোৱালে আমাৰ সোনকালে গ্ৰ'থটো লয় লোকেল মুৰ্গী, আৰু সেইখিনি গোটেইখিনি সবিশেষ আপোনালোকক জনাই দিম। আপোনালোকে চাই থাকিব মোৰ এই ভিডিঅ'টো, আৰু যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পায় অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, আসাম ফাৰ্মিং চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। বন্ধুসকল, আমি সকলোৱে জানো যে লোকেল মুৰ্গী মানে থলুৱা যিবিলাক মুৰ্গী হয় সেই মুৰ্গীবিলাক পালন এটা মানে ভাল লাভজনক ব্যৱসায়। তো এই মুৰ্গীবিলাক আপোনাৰ মুকলিভাৱেও পালন কৰিব পাৰি আৰু আপোনাৰ আবদ্ধ পদ্ধতিটো পালন কৰিব পাৰি। কিন্তু আমাৰ যিবিলাক মুৰ্গী আছে, বহু ধৰণৰ মুৰ্গী আছে, যেনেকৈ ব্ৰইলাৰ মুৰ্গী, কয়লাৰ মুৰ্গী, সোণালী মুৰ্গী, এই সকলোবিলাক যিবিলাক মুৰ্গী আছে সেইবিলাক কিন্তু আপুনি এনেকৈ মুকলিকৈ আপুনি পুহিব নোৱাৰে, অকল আবদ্ধ পদ্ধতিতহে পুহিব পাৰিব। আৰু খৰচ বেছি হয়, যিবিলাক আমাৰ কমাৰ্চিয়েল দানা আছে সেই দানাবিলাক খুৱাবলগীয়া হয়, কিনা দানাবিলাক সেইবিলাকত বহুত খৰচ আছে, আপোনাৰ ইনভেষ্টমেণ্ট বেছি আছে কিন্তু প্ৰফিটটো কম হয়। কিন্তু আমাৰ যিখিনি থলুৱা মানে লোকেল পিয়ৰ দেশী মুৰ্গী বুলি কয় সেইখিনি আপোনাৰ কোনো ধৰণৰ তেনেকুৱা ধৰণৰ খৰচ নাই, মানে ইনভেষ্ট বেছি কৰিব নালাগে, কম মূলধনতে আপুনি পুহিব পাৰে মুকলিমূৰীয়াকৈ, আৰু আপোনাৰ এটা ডাঙৰ এটা লাভ হয়, মানে মানে বহুত বেছি লাভ হয়, যিটো আপোনাৰ 70 বা 80% প্ৰফিট থাকে, বেনিফিট। অন্যসকল, লোকেল কুকুৰা পুহিবলৈ হ'লে আপোনালোকৰ আৰু এটা সুবিধা আছে কি, আপোনাৰ পোৱালি কিনি আনিব দৰকাৰ নাই। যদি আপোনাৰ ঘৰত মুৰ্গী আছে তেতিয়াহ'লে যেতিয়া কণী পাৰিব, কণী পৰাৰ পিছত এই উমনি ল'ব, উমনি বহাৰ পিছত সেই কণীৰে আপুনি পোৱালি উলিয়াব পাৰিব, আৰু কণীখিনি ফুটি পোৱালি ওলোৱাৰ পিছত আপুনি পোৱালিখিনি এটা ব্ৰুডিং ৰুমত লৈ আনিব পাৰে। আপুনি তাতে লাইটৰ বাল্ব লগাই ৰাখিব পাৰে, যিহেতু অলপ যিটো টেম্পেচাৰ হয় সেই ৰুমৰ টেম্পেচাৰটো বজাই ৰাখিবৰ কাৰণে এটা টেম্পেচাৰ দি ভাল এটা মানে গৰম দি ৰুমটো তাত ৰাখিব পাৰে। আপুনি 10 বা 12 দিনলৈকে আপুনি তাত ৰাখিলেই হ'ল, তাৰপিছত লাহেকৈ আপুনি বেলেগ এটা ৰুমলৈ লৈ যাব পাৰে, নহ'লে সেই ৰুমটোকে অলপ স্পেচটো বহল কৰি দিব পাৰে। যিহেতু আৰু আপুনি সেই ব্ৰুডিঙত থকা টাইমত আপুনি কিন্তু তাতে দানা যিবিলাক হয় প্ৰি ষ্টাৰ্টাৰ আপুনি খুৱাব লাগিব। প্ৰি ষ্টাৰ্টাৰ খোৱাৰ পিছত আপুনি 10 বা 12 দিনৰ পিছত আপুনি ষ্টাৰ্টাৰ দানা খুৱাব লাগিব। ষ্টাৰ্টাৰ দানা খুৱাই আৰু লগতে যিবিলাক আপোনাৰ ভেকচিন হয় সেই ভেকচিনবিলাক আপোনাৰ 7 দিনত এটা দিব লাগিব, ৰাণীখেত F1 বুলি কয়, 14 দিনত দিব লাগিব গাম্বৰু ভেকচিন, আৰু আপোনাৰ 21 ডেইজত দিব লাগিব, এইটো হৈ গ'ল F2 মানে R2B ভেকচিন। 30 বা 40 দিনৰ ভিতৰলৈকে আপোনালোকে কিন্তু পোৱালিখিনি মেলি নিদিব মুকলিমূৰীয়াকৈ, আপুনি সেই ৰুম এটাতে ৰাখি ছেপাৰেট কৰি ৰাখি আপুনি তাতে যিটো কমাৰ্চিয়েল ফিড হয় সেইটো আপুনি 30 দিনলৈকে বা 40 দিনলৈকে আপুনি দিব পাৰে প্ৰি ষ্টাৰ্টাৰ বা ষ্টাৰ্টাৰ ফিডটো। তো তেতিয়া গ্ৰ'থটো ভাল হ'ব, সেই গ্ৰ'থটো যেতিয়া আপোনাৰ 0.5 কেজিমান হৈ যাব বা আপোনাৰ 30 বা 40 দিন হৈ যাব তেতিয়াহ'লে আপুনি তাৰ পিছৰ পৰা লাহে লাহে আপুনি চাউল ধানটো নিদিব, প্ৰথমতে চাউল দিব, আৰু যিবিলাক কিচেন ৱেষ্ট হয় আপোনাৰ চব্জিৰ বাকলি, ফল মূলৰ বাকলি বা যিবিলাক আপোনাৰ ভাত ৰাতি এৰা ভাত যিবিলাক মানে কিচেন ৱেষ্ট হয় সেইবিলাক আপুনি দিব পাৰে, আৰু লাহে লাহে মানে পোৱালিবিলাক আপুনি মুকলিমূৰীয়াকৈ মেলি দিবলৈ চেষ্টা কৰিব, আৰু মুকলিমূৰীয়াকৈ মেলি দিয়াৰ পিছত আপুনি তাত তেতিয়াৰ পৰা আপোনাৰ কোনো ধৰণৰ মানে বজাৰৰ পৰা কিনা ফিড দিবলৈ দৰকাৰ নাই। তেখেত মানে মুৰ্গীবিলাকে পোৱালিবিলাকে বাহিৰত চৰি মেলি যিবিলাক পোক পৰুৱা ঘাঁহ বন সেইবিলাক খাই পেট ভৰাই ল'ব। আপুনি 1 টাইম বা 2 টাইম আপুনি চাউল দিব লাগিব, ভাত দিব লাগিব, সেইবিলাক দি আপুনি দিলেই হ'ল, কোনো ধৰণৰ খৰচ নাই। আৰু এটা কথা, আপুনি ৱেটটো যদি আপুনি বঢ়াব বিচাৰে নিজৰ ঘৰুৱাভাৱে তৈয়াৰ কৰি দানা খুৱাই, সেইটো হৈছে আপুনি লগত ভাত বনাই দিব পাৰে, চাউলৰ ভাত আৰু লগতে যিটো তুঁহগুৰি হয় মানে ধানৰ তুঁহগুৰি সেইটো দুয়োটা সানি মেলি তাতে লগতে মিলাই সানি, নহ'লে আপুনি ৰাইচ পলিচ দিব পাৰে, সেইকেইটা সানি মেলি আপুনি মুৰ্গী পোৱালিবিলাকক যদি খুৱাই ওজনটো খুব সোনকালে লয়। আপুনি কোনো কমাৰ্চিয়েল দানা খুৱাব নালাগে, আৰু এই ওজনবিলাক হ'ল আপোনাৰ যেতিয়া 4 বা 5 মাহ এই দুটা মাহৰ ভিতৰতে আপোনাৰ 1 কেজি ওজন লৈ ল'ব, আৰু আপোনাৰ যিটো কষ্ট হয় ফিডিং কষ্ট হয় সেই ফিড কষ্টটো বহুত কমি যাব, যিহেতু আপুনি কোনো ধৰণৰ কমাৰ্চিয়েল দানা খোৱা নাই, ঘৰতে পোৱা আপোনাৰ যিটো ধান চাউল আছে বা আপোনাৰ তুঁহগুৰি হয় বা আপোনাৰ কিচেন ৱেষ্ট বা নিজে চৰি মেলি যিবিলাক ঘাঁহ বন খাইছিলে সেইবিলাকেই তেখেত মানে পোৱালিবিলাকৰ ৱেটটো লৈ ল'ব। আৰু গতিকে আপোনাৰ ধৰি লওক আপোনাৰ এটা পোৱালিত
এটা যিটো মুরগি হয় সেই মুরগিটোত আপোনাৰ 100 টকা পৰা আপোনাৰ 150 টকাহে খৰচ হ'ব। তাতকৈ বেছি খৰচ নহয় আপোনাৰ 1 কেজি হোৱালৈকে। কিন্তু চাৰিমাহ বা 5 মাহ সময় লাগিব, টাইমটো অলপ দীঘলীয়া হ'ব। যদি আপুনি আবদ্ধ পদ্ধতিত পুহে, কমাৰ্চিয়েল দানা খুৱায়, তেতিয়াহ'লে কিন্তু আপোনাৰ টাইমটো সোনকালে গ্ৰ'থ হয়, মানে 1 কেজি হ'বলৈ আপোনাৰ 3 মাহ বা আপোনাৰ চলি হেৰি কি বুলি কয় 3 মাহ 10 দিন তেনেকুৱা সময় লাগিব। কিন্তু আপুনি ফিডিং কষ্টটো বেছি হৈ যাব, আপোনাৰ এটা মুৰ্গীত আপোনাৰ খুব বেছি বেনিফিট থাকিবগৈ 100 টকা বা 50 টকা বেনিফিট থাকিব যদি আপুনি কমাৰ্চিয়েল দানা খুৱাই কিনি আবদ্ধ পদ্ধতিত পুহে। কিন্তু আপুনি যদি মুকলিমূৰীয়াকৈ আপুনি পুহে, আপোনাৰ ধান চাউল খুৱাই মেলি, কমাৰ্চিয়েল দানা নোখোৱাই লোকেল মেড ফিড খুৱায়, তেতিয়াহ'লে আপোনাৰ কোনো ধৰণৰ তেনেকুৱা খৰচ নাহে। আপোনাৰ 100-150 টকা এটা মুৰ্গীত খৰচ হ'ব। আৰু যদি সেই মুৰ্গীটো 1 কেজি হয়, আপুনি লোকেল মুৰ্গীৰ দাম মাৰ্কেটত বহুত বেছি, আপোনাৰ 400-450 ভিতৰত পাব। মই মিনিমাম 400 টকা পাব বুলি ধৰিছোঁ 1 কেজিত। 400 টকা যদি পায় আপুনি 300-ৰ পৰা আপোনাৰ 250-300 টকা আপোনাৰ এটা মুৰ্গীত প্ৰফিট থাকিব বেনিফিট। আৰু বন্ধুসকল, যিটো আপুনি টেষ্ট পাব, আপুনি মুকলিমূৰীয়াকৈ পোহা যিটো মুৰ্গী হয় সেইটোৰ হেল্থৰ কাৰণে যিটো বেনিফিট থাকিব, আবদ্ধ পদ্ধতিত পোহা মুৰ্গীটোত আপুনি সেইখিনি বেনিফিট নাপাব। গতিকে বন্ধুসকল, আপোনালোকে যিটো খাবলৈ কেতিয়াবা যদি লোকেল মুৰ্গী কিনে, আপুনি সেইটো মুকলিমূৰীয়া মুকলিভাৱে যিবিলাক মুৰ্গী পোহে সেইবিলাক আপুনি ফাৰ্মৰ পৰা কিনিব। আৰু আবদ্ধ পোহা পুহিলে আপোনাৰ সেইটো ব্ৰইলাৰ বা সোণালী খোৱা নিচিনাই হ'ব, আপোনাৰ কোনো ধৰণৰ আপোনাৰ হেল্থৰ বেনিফিট নাহিব, সেইখিনি বেনিফিট নাপায়। যিহেতু মেডিচিন বা আপোনাৰ দানা ব্ৰইলাৰ দানা খুৱাই মেলিয়েই ডাঙৰ দীঘল কৰে, সোনকালে ডাঙৰ দীঘল কৰে এটা মানে কমাৰ্চিয়েল ফিট খুৱাই কিনি, তো নেচাৰেলি নহয় মানে বস্তুটো। তো বন্ধুসকল, আজি মই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে, অনুগ্ৰহ কৰি আপোনালোকে মোৰ আসাম ফাৰ্মিং চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।